কৰবাত দেখা যায় যে থানাৰ মাটিও বেদখল হৈ আছে কৰিব আৰু লগে লগে যদি প্ৰশাসনে সেই ব্যক্তিগৰাকীক উচ্ছেদ কৰে তেতিয়াহলে দ্বিতীয় এজন ব্যক্তিয়ে চৰকাৰী ভূমি বেদখল কৰাৰ সাহস কেজন সচেতন নাগৰিকে যাতে আমি চকু ৰাখো আমাৰ জিলাত যাতে কোনো মানুহে চৰকাৰী ভূমি অহা দিনত বেদখল কৰিব আজি কিছুমান অপ্ৰিয় সঁচা কথা কবলৈ এই ভিডিঅটো মই বনাইছো শুনিবলৈ হয়তো বহুতৰ বেয়া লাগিব পাৰে কিন্তু সঁচাটো সঁচা কবই লাগিব কিয়নো মই এগৰাকী শিক্ষিত মুছলমান মহিলা হওঁ উচ্ছেদ কাৰ্যটো সঁচাকে অমানৱীয় উচ্ছেদ আমি কোনেও ভাল নাপাওঁ আমি নিবিচাৰো যে কাৰোবাক উচ্ছেদ কৰা হওক কিন্তু কিয় উচ্ছেদৰ নিচিনা কাৰ্য আজি কৰিবলগীয়া হৈছে মই এগৰাকী মহিলা সংখ্যালঘু অধ্যুষিত অঞ্চলত মই বসবাস কৰো আৰু আমি প্ৰায় দেখিবলৈ পাওঁ যে এইবোৰ অঞ্চলত চৰকাৰী মাটি যদি কৰবাত থাকে তেতিয়াহলে এই চৰকাৰী মাটি দখল কৰাৰ প্ৰৱণতা এছামৰ আছে আমি সচেতন ৰাইজ যিসকল এই সচেতন ৰাইজে আমি কথাবিলাক বুজাব লাগিব মানুহক কোনবোৰ মানুহক যিবোৰ মানুহে এনেধৰণে বেদখল কাৰ্য কৰি আহি আছে আৰু যাৰ কাৰণে আজি প্ৰশাসনে তেওঁলোকক উচ্ছেদ কৰিবলগীয়া হৈছে আৰু আমি সেই উচ্ছেদৰ যি ছবি মিডিয়া যোগে দেখা পাওঁ এইবিলাক দেখি আজি আমি মানে দুখ কৰিবলগীয়া হৈছে সেই মানুহবোৰ আন কোনো নহয় কোনো শিক্ষিত মানুহেই চৰকাৰী ভূমি বেদখল নকৰে যিসকল অশিক্ষিত মানুহ শ্ৰমিক শ্ৰেণীৰ মানুহ যিসকল মানুহ ভূমিহীন যিসকল মানুহ নদী ভাঙাৰ ভুক্তভোগী গৰাখহনীয়াৰ ভুক্তভোগী সেইসকল মানুহে চৰকাৰী যি ভূমি আছে সেই ভূমিসমূহ দখল কৰা প্ৰায় দেখা যায় এতিয়া কথা হল যে যিসকল মানুহ গৰাখহনীয়াৰ কবলত পৰে যিসকল মানুহ বানপানীৰ কবলত পৰি ভূমিহীন হয় চৰকাৰ প্ৰশাসনৰ নিশ্চয় এটা দায়িত্ব আছে যে সেই সকল মানুহৰ লগে লগেই যিসকল মানুহ ভুক্তভোগী হয় যেতিয়াই তেওঁলোক ভূমিহীন হয় তেতিয়াই সেই মানুহসকলৰ জৰীপ কৰিব লাগে কিমান মানুহ ভূমিহীন হৈছে আৰু কিমান মানুহক সংস্থাপিত কৰা হৈছে আৰু কিমান মানুহক সংস্থাপিত কৰিবলৈ বাকি আছে এই গোটেই তথ্যখিনি চৰকাৰৰ হাতত নিশ্চয় আছে আৰু থাকিবও লাগে আৰু সেই অনুপাতে ব্যৱস্থা কৰিব লাগে যদি সেই অনুপাতে ব্যৱস্থাবোৰ কৰি থকা হয় তেতিয়াহলে সেই গৰাখহনীয়াৰ কবলত পৰা মানুহখিনি বানপানীৰ কবলত পৰা মানুহখিনি কেতিয়াও চৰকাৰী ভূমি বিচাৰি যতে ততে ঢকলিয়াই নুফুৰে আৰু চৰকাৰী মাটি বেদখল নকৰে কিছু ক্ষেত্ৰত দেখা যায় যে এনে কিছু মানুহ আছে কাৰোবাৰ লৰা ছোৱালী দুজনেই তেওঁলোকে পোহপাল দিয়াৰ ক্ষমতা তেওঁলোকৰ নাই কিন্তু তেওঁলোকৰ যথেষ্ট লৰা ছোৱালী জন্ম দিছে কাৰোবাৰ 5 জন 6 জন 7 জন কিন্তু তেওঁলোক প্ৰকৃতাৰ্থত ভূমিহীন এই ভূমিহীন দম্পতি হালে যেতিয়া 5 জন 6 জন লৰা ছোৱালীৰ জন্ম দিব স্বাভাৱিকতে সেই লৰা ছোৱালীবিলাক যেতিয়া ডাঙৰ দীঘল হ'ব তেওঁলোকে নিজৰ পৰিয়ালক পোহপাল দিবলৈ তেওঁলোকে চৰকাৰী মাটিবোৰ বিচাৰি ফুৰে আৰু সেই অনুপাতে তেওঁলোকে বিভিন্ন জায়গাত গৈ চৰকাৰী মাটিবোৰ তেওঁলোকে কিছুমান দালাল শ্ৰেণীৰ লোকৰ পৰা তেওঁলোকে সেইবোৰ কি ক্ৰয় কৰি লয় কিনি লয় আমি জানো প্ৰত্যেককে যিসকল মানুহ আইনৰ লগত জড়িত প্ৰত্যেক ব্যক্তিয়েই জানে বা যিসকল মানুহ সচেতন প্ৰত্যেক সচেতন ব্যক্তিয়েই জানে যে কোনেও আবণ্টিত মাটি বিক্ৰী কৰিব নোৱাৰে আজি মোৰ নামত যদি চৰকাৰে মাটি আবণ্টন কৰিছে আধা বিঘা এই মাটি মই কোনো কাহানিতেও বিক্ৰী কৰিব নোৱাৰো কাৰণ এইটো এটা চৰ্তই থাকে আবণ্টিত মাটিৰ এটা চৰ্তই থাকে যে এই মাটি আপোনাক ভোগ কৰিবলৈ দিয়া হৈছে আপোনাৰ উত্তৰাধিকাৰীসকলে ভোগ কৰিব কিন্তু কোনো কাৰণতে আপুনি এটো বিক্ৰী কৰিব নোৱাৰিব অন্যথা চৰকাৰে ঘূৰাই ল'ব তেনে ক্ষেত্ৰত কিছুমান মানুহে এই আবণ্টিত মাটিবোৰ কিয় বিক্ৰী কৰে কিয় এই আবণ্টিত ভূমিবোৰ বিক্ৰী কৰে আৰু এনেকুৱা কিছুমান মানুহক হুজা মানুহ যিসকলে এই আইনৰ বিষয়ে নেজানে এই মাটিৰ বিষয়েও নেজানে তেওঁলোকক মুঠতে এটুকুৰা মাটি লাগে জীয়াই থাকিবলৈ এখন বাসস্থান লাগে লৰা ছোৱালীক লৈ থাকিবলৈ তেওঁলোকৰ এটি ঘৰ সংসাৰ লাগে তাতে চৰকাৰী মাটিয়েই হওক বা আন পাহাৰৰ মাটিয়েই হওক সেই বিষয়টো তেওঁলোকৰ কেতিয়াও গণ্য নকৰে তেওঁলোকক মুঠতে এটুকুৰ মাটি লাগে এনে মানুহক বাছি লোৱা হয় কিয় এনে মানুহৰ ওচৰত এই মাটিবিলাক বিক্ৰী কিয় কৰা হয় এই আবণ্টন কৰা যি মানে চৰকাৰে আবণ্টন কৰা
মাটি যিসকলে বিক্ৰী কৰে প্ৰথমতে সেই ব্যক্তিসকলৰ ওপৰত কিন্তু বিহিত ব্যৱস্থা চৰকাৰে গ্ৰহণ কৰক। দ্বিতীয়তে, কৰবাত যদি চৰকাৰী মাটি বেদখল হৈ আছে, এই কথাটো যেতিয়াই প্ৰশাসনে গম পাব ততালিকে ব্যৱস্থা যাতে লোৱা হয়। যদি আজি এজন ব্যক্তিয়ে যদি আহি মাটি দখল কৰিছে, সেই ব্যক্তিজন যেতিয়া অনায়াসে এই চৰকাৰী ভূমিত বসবাস কৰি থাকিব দীৰ্ঘদিন, তেওঁক দেখা দেখি তেওঁৰ বংশ পৰিয়াল বা তেওঁৰ আন কোনোবা চিনাকি মানুহ আহি লাহে লাহে সেই অঞ্চলত খুপনি পুতিব আৰু কালক্ৰমত দেখা যাব যে বৃহৎ এটা অঞ্চল চৰকাৰী ভূমিখিনি বেদখল হৈ আছে। অতি দুৰ্ভাগ্যৰ কথা, কৰবাত দেখা যায় যে থানাৰ মাটিও বেদখল হৈ আছে। থানাৰ মাটি যি আৰক্ষীক ৰাইজে ভয় কৰে, আইন শৃংখলাৰ ৰক্ষা কৰে, তেওঁলোকে সেই আৰক্ষী বিভাগৰ সেই থানাৰ মাটিও আনে দখল কৰে। গতিকে এইবিলাক অতি দুৰ্ভাগ্যজনক কথা। কিয় এইবিলাক কৰিবলৈ দিয়া হয়? প্ৰত্যেকখন চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ অধীনত এটা এটা অঞ্চল আছে। সেই অঞ্চলত প্ৰতিটো অঞ্চলতে প্ৰতিটো ৰাজহৰ গাঁৱতে গাঁওবুঢ়া আছে। সেই গাঁওবুঢ়াসকলে এইবিলাকত চকু ৰাখিব লাগে। কত চৰকাৰী ভূমি বেদখল হৈ আছে ততালিকে প্ৰশাসনক অৱগত কৰিব লাগে। এই গাঁওবুঢ়াসকলৰ দায়িত্বই সেইটো। প্ৰত্যেকজন গাঁওবুঢ়াই প্ৰশাসনক অৱগত কৰিব লাগে, চক্ৰ বিষয়াক অৱগত কৰিব লাগে যে মোৰ ৰাজহ চক্ৰৰ গাঁৱৰ অমুক গাঁওখনৰ অমুক অঞ্চলটো বেদখল হৈ আছে। আজি তাত এঘৰ মানুহে খুপনি পুতিছে, কাইলৈ আৰু 10 ঘৰ হয়তো ইয়াত আহিব। গতিকে কলিতেই মৰহি যাব লাগে বস্তুটো। এই বস্তুটো কিয় আমি বঢ়াই আমি এইটো একেবাৰে 50 বছৰীয়া এটা ব্যাধি কৰি পেলাওঁ, কিয় 40 বছৰীয়া এটা ব্যাধি কৰি পেলাওঁ? কিয় আমি কলিতেই এই বস্তুটো আমি নাশ নকৰো? যেতিয়া এজন ব্যক্তিয়ে চৰকাৰী ভূমি বেদখল কৰিব আৰু লগে লগেই যদি প্ৰশাসনে সেই ব্যক্তিগৰাকীক উচ্ছেদ কৰে, তেতিয়াহ'লে দ্বিতীয় এজন ব্যক্তিয়ে চৰকাৰী ভূমি বেদখল কৰাৰ সাহস কেতিয়াও কৰিব নোৱাৰে। গতিকে যিসকল বিষয়াক অভিযোগ দিয়া স্বত্তেও তেওঁলোকে চকু মুদা কুলিৰ ভাও জুৰি থাকে, তেওঁলোকে এই ব্যৱস্থাসমূহ সেই সময়তেই গ্ৰহণ নকৰে, সেই চৰকাৰী বিষয়াসকলৰ ওপৰতো কিন্তু প্ৰশাসনে ব্যৱস্থা ল'ব লাগে, চৰকাৰে ব্যৱস্থা ল'ব লাগে। কিয় তেওঁলোকে এই মানুহসকলক ইয়াত বহিবলৈ ঠাই কৰি দিয়ে? তেওঁলোকে যেতিয়া এই মানুহসকলৰ ওপৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিব, তেতিয়াই সেই মানুহসকল লাহে লাহে মানুহসকলৰ সাহ বাঢ়ি যাব। তেওঁলোকে এই বনাঞ্চলবিলাক দখল কৰিব, চৰকাৰী মাটিবিলাক দখল কৰিব, গছ-গছনি পেটৰ তাৰণাত গছ-গছনিও কাটিব, বহুত ধৰণৰ অপৰাধ কৰিব। গতিকে এই যিসকল বিষয়া আছে, এই বিষয়াসকলক মই অনুৰোধ কৰিছো, চৰকাৰক মই অনুৰোধ কৰিছো যে আপোনালোকে অন্তত চৰকাৰী ভূমি ৰক্ষণাবেক্ষণৰ দায়িত্ব আপোনালোকে গ্ৰহণ কৰক। চৰকাৰে আপোনালোকক তাৰ কাৰণে পইচা, দৰমহা, বিভিন্ন ধৰণৰ ফেচিলিটিজ আপোনালোকে ভোগ কৰি আছে। গতিকে আপোনালোকে এই বিষয়ত কোনো কম্প্ৰমাইজ নকৰিব, কোনো ৰাজনৈতিক বিষয়াৰ লগত কম্প্ৰমাইজ নকৰিব, কোনো ব্যক্তিৰ লগত, কোনো দালালৰ লগত কম্প্ৰমাইজ নকৰিব। আপোনালোকে আপোনালোকৰ কৰ্তব্যখিনি কৰি যাওক। আজি যিবিলাক অঞ্চলত যিবিলাক মানুহে এই চৰকাৰী ভূমি বেদখল কৰি আছে, সেই মানুহবিলাকৰ জনসংখ্যা কমোৱাৰ ক্ষেত্ৰত আমি কিবা ব্যৱস্থা হাতত লৈছোনে? জনসংখ্যা বৃদ্ধিটো ইয়াৰ অন্যতম কাৰণ। আজি এজন শ্ৰমিক মানুহ, তেওঁ পৰিশ্ৰম কৰে, হাজিৰা কৰে, থকাৰ কাৰণে তেওঁৰ ভূমি নাই, অথচ তেওঁৰ ল'ৰা ছোৱালী 5টা-6টা। আমি কেতিয়াবা ভাবি চাইছোনে এই 5টা-6টা ল'ৰা ছোৱালী যেতিয়া ডাঙৰ দীঘল হ'ব, এই 5টা-6টা ল'ৰা ছোৱালীয়ে থকাৰ বাবে তেওঁলোকে বাসস্থান বিচাৰি কলৈ যাব? নিশ্চয়কৈ সেই চৰকাৰী ভূমিৰ ওপৰতেই তেওঁলোকৰ চকু পৰিব। গতিকে জনসংখ্যা বৃদ্ধিৰ ক্ষেত্ৰত কিন্তু চৰকাৰে ব্যৱস্থা ল'ব লাগে, যাতে জনসংখ্যা বৃদ্ধিটো বন্ধ হয়। আমি জনসংখ্যা যদি নিয়ন্ত্ৰণ কৰিব নোৱাৰো, তেতিয়াহ'লে কোনো কালেই এই অসমখনৰ উন্নতি, এই ভাৰতবৰ্ষৰ উন্নতি কেতিয়াও নহয়। আমি যিসকল শিক্ষিত মানুহ, সেই শিক্ষিত মানুহে আমি সদায় জনসংখ্যা নিয়ন্ত্ৰণতেই ৰাখো। যিসকল মানুহে চাকৰিৰ কাৰণে আবেদন কৰে, তেওঁলোকে সদায় 2টা ল'ৰা ছোৱালীয়ে বিচাৰে, 2টা সন্তানেই তেওঁলোকৰ কাৰণে যথেষ্ট। কোনো চৰকাৰী চাকৰি বিচৰা ব্যক্তিয়ে কিন্তু 2টাতকৈ অধিক সন্তানৰ পিতৃ মাতৃ নহয়। তেওঁলোকৰ সেই মেণ্টেলিটিও নাই। আমাৰ নিচিনা শিক্ষিত কোনো মানুহৰেই নাই। কিন্তু এচাম মানুহ আছে যিসকল শিক্ষাৰ পোহৰেই পোৱা নাই, যিসকল শিক্ষাৰ পৰা বহু দূৰত আছে, যিসকলে এই বস্তুবিলাক বুজিয়েই নাপায়, সেইসকলক
এই জনসংখ্যা নিয়ন্ত্ৰণৰ কাৰণে কি ব্যৱস্থা কৰিব লাগে চৰকাৰে এই বিষয়ে ব্যৱস্থা কৰিবই লাগিব এখন কঠোৰ আইন লাগিলেই হোক প্ৰণয়ন কৰিব লাগিব যাতে এইবোৰ সমস্যাৰ পৰা আমি আগলৈ বাচি থাকিব পাৰো আমি যিসকল শিক্ষিত মানুহ আছো প্ৰতিগৰাকী শিক্ষিত মানুহৰ কিন্তু দায়িত্ব আছে আমি যদি ভাবো যে আমি নিজেই তো কৰ্ম কৰি আছো আমি পইচা পাই আছো আমাৰ পৰিয়ালটো আমি সচ্ছলভাৱে চলাই আছো সমাজৰ প্ৰতি আমাৰ কোনো দায়িত্ব নাই তেতিয়াহলে এইটো ভুল কৰা হ'ব এই শিক্ষাৰ কিন্তু কোনো মূল্য নাই গতিকে আমি প্ৰত্যেকজন শিক্ষিত বিবেকবান মানুহৰ এইটো এটা কৰ্তব্য বুলি মই ভাবো যে আমি একদম হুজা মানুহসকলক আমি বুজাব লাগে যে জনসংখ্যাটো নিয়ন্ত্ৰণ কৰিব লাগে চৰকাৰী মাটি লৈ কোনেও চকু দিব নালাগে কষ্ট কৰি হলেও নিজাববীয়াকৈ অলপ মাটি কিনাৰ এটা চেষ্টা কৰিব লাগে যদি কোনোবাই মাটি কিনিবই নোৱাৰে যদি ভূমিহীন হৈ থাকে তেতিয়াহলে চৰকাৰৰ ঘৰত যাতে সেই মানুহজনৰ নামটো যাতে ৰেজিষ্টাৰ হৈ থাকে যে তেওঁ এজন ভূমিহীন ব্যক্তি হিচাপে ভৱিষ্যতে কেতিয়াবা চৰকাৰে তেওঁলোকক ভূমিৰ গৰাকী কৰিব পাৰিব তেনে নকৰি আমি যদি মানুহক এই চৰকাৰী মাটিবোৰ দখল কৰাৰ ক্ষেত্ৰত যদি আমি পাকে প্ৰকাৰে যদি সহায় কৰি থাকো তেতিয়াহলে এইটো আমাৰ কাৰণে হ'ব চৰম লজ্জাজনক কথা আৰু ইয়াৰ দ্বাৰা এখন সমাজ নষ্ট হ'ব এখন ৰাজ্য নষ্ট হ'ব এখন দেশ নষ্ট হ'ব গতিকে প্ৰত্যেকজন নাগৰিকৰ এইটো এটা কৰ্তব্য বুলি মই ভাবো যে চৰকাৰী মাটিবোৰ যাতে সুৰক্ষিত কৰা হোক আজি মই হুজাই জিলাৰ বাসিন্দা হিচাপে মই এগৰাকী অধিবক্তা হিচাপে মই ক'ব বিচাৰিছো হুজাই জিলা হোৱাৰ পিছত যিখিনি সুবিধা আমি পাব লাগিছিল সেইখিনি সুবিধাৰ পৰাও আমি এতিয়াও বঞ্চিত হৈ আছো তাৰ কাৰণ হ'ল আজি বিভিন্ন অফিচবিলাক ইয়াত আহিব লাগে সেই পূৰ্ণাংগ অফিচবিলাক এতিয়াও আমি পাবলৈ সক্ষম হোৱা নাই তাৰ কাৰণ হ'ল যে চৰকাৰী ভূমিৰ অভাৱত সেই অফিচবিলাক গঢ়ি উঠা নাই কিন্তু যথেষ্ট চৰকাৰী মাটি হুজাই জিলাত আছে আজি এখন জেলৰ কাৰণে মাটি বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে আজি শিশু আশ্ৰয় গৃহ নাই মহিলাৰ শেল্টাৰ হোম মহিলাৰ আশ্ৰয় গৃহ নাই বনোৱাৰ কাৰণে কোনো মাটিও বিচাৰি পোৱা যোৱা নাই গতিকে এইবোৰ কাৰণত চৰকাৰী মাটি অত্যন্ত আৱশ্যক গতিকে এই ক্ষেত্ৰত যাতে আমি হুজাই জিলাৰ প্ৰতিজন সচেতন নাগৰিকে যাতে আমি চকু ৰাখো আমাৰ জিলাত যাতে কোনো মানুহে চৰকাৰী ভূমি অহা দিনত বেদখল কৰিব নোৱাৰে এই বিষয়ে যাতে আমি সকলোৱে চকু ৰাখো গতিকে মই সকলো হুজাই জিলাবাসী হৈ মই হুজাই জিলাৰ এগৰাকী অধিবক্তা হিচাপে মই এগৰাকী মহিলা অধিবক্তা হিচাপে মই সকলোকে আহ্বান জনাইছো যে আমি সকলো এক খবৰ হৈছে আমি প্ৰত্যেক সচেতন ব্যক্তি আমি এই কথাবোৰ হুজা ৰাইজক বিশেষকৈ হুজা ব্যক্তিসকলক আমি বুজাব লাগিব কিয়নো কোনো শিক্ষিত ব্যক্তি এনে কাৰ্য নকৰে গতিকে সকলোৱে সহযোগ কৰক চৰকাৰৰ প্ৰতিটো ভাল কামত আমি নিশ্চয়কৈ সহযোগ কৰিম কিন্তু আমিও বিচাৰো যে কোনো মানুহ যাতে অকাৰণত কোনো মানুহে যাতে কষ্ট ভোগ কৰিবলগীয়া নহয় মানুহবোৰক বহিব সুবিধা কৰি দি পিছত যাতে কোনো মানুহক উচ্ছেদ কৰিবলগীয়া নহয় উচ্ছেদ কাৰ্যটো বৰ হৃদয় বিদাৰক সঁচাকে এই ল'ৰা ছোৱালী লৈ মানুহে যেতিয়া ঘৰ বাৰীবোৰ ভাঙি পেলাই মানুহে যেতিয়া গছৰ তলত আশ্ৰয় ল'বলগীয়া হয় তেতিয়াহ'লে ইয়াতকৈ দুখৰ কথা কিন্তু আৰু একো হ'ব নোৱাৰে গতিকে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো মোৰ এই কথাখিনি যাতে আপোনালোকে শুনে আৰু আপোনালোক সকলোৱে যাতে সচেতন হয়